বন্ধু বান্ধৱীসকল কি কৰি আছেনো? দুপৰীয়া ভাত পানী বনালে নে নাই? মই বনালোঁ। আজি কি বনালোঁ আৰু কেনেকৈনো বনালোঁ তাকে আপোনালোকক দেখাম। আহকচোন সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। এয়া দেখিছেনে, এয়া বৰ হয় শেৱালি ফুলৰ ভিতৰত। এয়া শেৱালি ফুল দেখিছেনে? যিহেতু শেৱালি ফুলৰে বতৰ হয়, ফুল অলপ আনিলোঁ, ধুই ল'লোঁ, ৰ'দত শুকুৱাই দিছোঁ। দিয়াৰ পিছতে শুকালে তাৰ পাছতে মই এয়া বৰ বনাম, মানে পকৰা বুলি কয়। তাৰ বাবে আটা আছিলে, পিঠাগুড়ি, আপোনালোকে যি দিব পাৰে। মোৰ পিঠাগুড়ি আছিলে, সেয়া পিঠাগুড়ি দিলোঁ। এতিয়া পিঁয়াজ আৰু জলকীয়া সোৱাদ অনুসৰি আপুনি নিমখ দিয়ক, আৰু জ্বলাটো আপোনালোকে যিমান খায় সিমান দিব পাৰে। তাতে শেৱালি ফুলখিনি দিলোঁ, দি ধুনীয়াকৈ মই সানি ল'ম। সানি লৈছোঁ, তাতে মই আন্দাজমতে মানে সেই পিঠাগুড়ি আছিলে, আটা নহয় দেই, পিঠাগুড়ি আছিলে, সেয়া ধুনীয়াকৈ আকৌ সানি ল'ম। সানি লৈ তাতে পানী দি মানে গোল গোল মানে লাড়ু টাইপ বনাম। সেয়া পানী দি এতিয়া ধুনীয়াকৈ সানিছোঁ, সানি লৈছোঁ। মানে আঠা মিঠাকৈ সানিব লাগিব, বেছি জুলীয়া নকৰিব। আৰু ফাইনেলি মোৰ সানা হৈ গ'ল, মানে আলু পিটিকাৰ নিচিনা লাগিছে ন। এতিয়া মই এটা এটাকৈ সৰু সৰুকৈ মানে গোল গোলকৈ পিঠা বনাই ল'ম, লাডু বনোৱাৰ নিচিনাকৈ। আপোনালোকে যেনেকৈ বনাব পাৰে, মই এনেকৈ বনাম, মানে চেপেটাকৈ বনাই ল'ম। আৰু এতিয়া মই সেইখিনি তেলতে ভাজিম, একেবাৰে সহজ পদ্ধতিত। যিহেতু মই খাওঁ আৰু শেৱালি ফুলৰ উপকাৰী গুণ বহুতেই আছে। যিহেতু শেৱালি ফুল পাতো শৰীৰৰ কাৰণে ভাল আৰু সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণেও ভাল। সেইকাৰণে মই শেৱালি ফুলৰ মানে আঞ্জাখন খাওঁ আৰু শেৱালি ফুলৰ বড়ো খাওঁ। যিহেতু ছিজন হয়, সেই ছিজনত মই এটা মানে টেষ্ট লওঁৱেই। আৰু এটা কৰি মই পিঠা বনাই ল'লোঁ। পিঠা বনাই হোৱাৰ পিছত ফাইনেলি মোৰ সকলোখিনি ৰেডি হ'ল। আকৌ এতিয়া এখন কেৰাহী পাতি তাতে মই এটা কৰি সকলোখিনি ধুনীয়াকৈ ভাজি ল'ম। দেখিছেনে, ভাজি ল'ম। ইমান যেন সোৱাদ আৰু ইমান ভাল লাগে। মানে তিতাটো এনেকুৱা হয়, অকণমান তিতা নিচিনা লাগে, আৰু যিটো নেকি শৰীৰৰ কাৰণে বহুতেই ভাল। আৰু তিতা মই এনেও খাই ভাল পাওঁ, যি তিতাই নহওক। ফাইনেলি এয়া হ'বলৈ লৈছে, ৰঙচুৱা হৈছে। আৰু এতিয়া মই এটা বাতিত নমাই থৈ দিছোঁ। আকৌ বাকী সেই তিনিটা সেই একেধৰণে মই ভাজি ল'লোঁ। এয়া চাওকচোন, দেখিছে কিমান ধুনীয়া। আৰু যদি আপোনালোকে বনাই খোৱা নাই তেনেহ'লে বনাই খাই চাবচোন। কালাৰটোতো কালাৰেই, খাবলৈ যে সঁচাকৈ খুবেই ধুনীয়া হয়, টেষ্টি হয়। ফাইনেলি হৈ গ'ল। এতিয়া ইয়াৰ পৰা এটা মই ভাঙি দেখাম, চাবচোন। দেখাম মানে মই খায়ে চাম। ভাঙি দিলোঁ, চাবচোন কিমান ধুনীয়াকৈ সিজিছে ভিতৰলৈকে। এতিয়া মই টেষ্টটো খালোঁ দেই, কিমান যে টেষ্টি হৈছে। মই বনোৱাৰ দৰে আপোনালোকেও বনাই খাবচোন। আৰু যদি ভাল লাগিলে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব।